গুড মৰ্ণিং এভৰিৱান। আজি আকৌ দেওবাৰ আৰু আমি ওলাই আহিছোঁ ঢেকীয়াখোৱা নামঘৰলৈ। আগতেও এবাৰ আহিছোঁ, আজি দুই নম্বৰবাৰ আহিছোঁ। আৰু ঢেকীয়াখোৱা নামঘৰত চাকি তাকি দি পেলাই অকণমান টাইম থাকিম আৰু। তাৰপিছত যোৰহাটত কিবাকিবি বজাৰ আছে, সেয়া বজাৰ কৰিম আৰু তাৰপিছত ঘৰলৈ যাম, মূল ঘৰলৈ যাম। ক'ত যোৱা? অকণমান ক্লাছখন খুলি থৈ হ'ব দিয়া, যোৱা বজাৰখনকে খুলি থৈ দিম। এতিয়া এ টি এমলৈ যায়। তাৰপিছত বতৰ বহুত বেছি বেয়া, পইচা উলিয়াই আনিব লাগিব, কাৰণ ঢেকীয়াখোৱা নামঘৰৰ ভিতৰত যদি চাকি তাকি লওঁতে জিপে নহয় কি হ'ব। আৰু আমাৰ ওচৰত 10 টকাও নাই তাৰমানে খুচুৰা পইচা হেৰি দিবলৈ, এই সেৱা কৰি উঠি যে দিব লাগে, দিব লাগে চাগে, পাহৰিছোঁ মই, লাগে নাই, তাত দিবলৈও নাই, লগতে মহে খাইছে। তাৰপিছত আমি যাম আৰু। আৰু ইমান বতৰ বেয়া নহয় যোৰহাটত, এনি টাইম মানে তিয়ক জেগাটোত এনি টাইম বৰষুণ দি থাকে। গুৱাহাটী চুৱাহাটীবিলাকত বাৰু দিছে নে জানো, মই কাৰোবাৰ খবৰেই লোৱা নাই, খন্তেকে নোহোৱা হ'ল কাৰোৰ লগত। জনাবচোন আপোনালোকে যদি কোনোবাই গুৱাহাটীৰ পৰা চাই আছে, তিতাবত দি আছে বুলি মই গম পাব, মানে যোৰহাট এৰিয়াটো দিয়ে আছে আৰু, সিফালে কি হৈছে ক'ব নোৱাৰোঁ। মই আজি পিন্ধা কাপোৰযোৰ ইমান ধুনীয়া, চাওক, মোৰ বিয়াত কোনোবাই দিছিলে, কিন্তু কোনে দিছিলে ক'ব নোৱাৰোঁ, মিক্স পাতেই হয়, কিন্তু কোনে দিছিলে গম নাপালোঁ আৰু। ইমান ধুনীয়া হয় কাপোৰযোৰ, মানে আৰু মানে চিলনিটো বিৰাট ধুনীয়া হ'ল, যাৰ ওচৰত চিলাবলৈ দিছোঁ ন, ব্লাউজটো বিৰাট ধুনীয়াকৈ চিলালে, বুজা নাই। এতিয়া ক'ত উলিয়াবা, আগতে ক'ৰবাত বাদুলি পুখুৰী নে কি জেগা এটা আছে, তাত আছে বুলি কৈছে নেটত। বৰষুণ এৰাই নাই, আমি বৰষুণৰ মাজে মাজে গৈছোঁ, ৰাস্তাটো কিন্তু ধুনীয়া ন, বনাই দিছে ধুনীয়াকে। এইটো জেগাতে সদায় জ্বলাওঁ মই, মানুহ হৈছে দেই। ইমান উৎপতীয়া, এক ছেকেণ্ড ৰখি নাথাকে, একদম চুইচ দিয়া পুতলাৰ নিচিনা। আহ ভিতৰলৈ আহ, আহ
এইটো চাওক আমাৰ ঘৰৰ কাষতে, দেখিছে দেখিছে দেখিছে, তাৰ উৎপাত। ই বোলে পাকঘৰলৈ আহি পেলাই কিবা কিবি খায়ো থাকে, আটা চাটা খাই দিয়ে, বিস্কুট চিস্কুট। তো পিছফালে গৈছে এটাই নেকি বান্দৰ ঘূৰি ফুৰে সদায়, এটাই বান্দৰ সদায় ঘূৰি ফুৰে নেকি, হয় নেকি? বানপানী হব নেকি, ঠিক নাই। ডিব্ৰুগড়ত পুৰা পানী আছে, ডিব্ৰুগড়ত পুৰা পানী আছে, ইয়াতো ঘৰত ঘৰ হৈছে চাগে, মানে ভিতৰা নদীৰ ওচৰৰ ফালে আমাৰ কাষৰ ৰাস্তাটোত হ'ব পাৰে। ভিডিও এইখিনিতে শেষ কৰি দিওঁ, নতুন এটা ভিডিঅ'ত আকৌ লগ পাম।